বিটিএমে এখন ধৰ্ণা প্ৰতিবাদ কাৰ্যসূচী ৰিফাইনী মেইন গেটত ৰাখিছিলে। তাক আমাৰ গোৰ্খা ষ্টুডেণ্ট ইউনিয়ন ডিব্ৰু আঞ্চলিকক নিমন্ত্ৰণ কৰিছিলে, যিয়ে নেকি আমাৰ ল'ৰা এটা দীৰ্ঘদিনৰ পৰা আজি 5টা বছৰ চিভিলত ৰিফাইনেৰী চিভিলৰ ভিতৰত 5টা বছৰ ৰিলিভাৰ খাটা স্বাৰ্থে 1 বছৰ হৈ গ'ল তেখেতে ইয়াত পাৰ্মানেণ্ট হৈছে। আমি অনাগত দিনত দেখিব পাইছোঁ, বিগত দিনকেইটা আমি দেখিব পাইছোঁ, আমাৰ মানুহখিনিক লৈ প্ৰতাৰণা, অকল প্ৰতাৰণা মেনেজমেণ্টে হওক কণ্ট্ৰেক্টৰে হওক, ইয়াৰ প্ৰতাৰণাৰ ওপৰত প্ৰতাৰণা চলি আছে। শ্ৰমিকৰ ওপৰত যিটো প্ৰতাৰণা চলি আছে, এইটোত আমি আপোনালোকৰ মাধ্যম দি আজি সকীয়াই দিছোঁ। সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা দিব্য আঞ্চলিক হৈ ইয়াত সিহঁতৰ পুলিচ বাহিনী ৰক্ষণাবেক্ষণা দিব নোৱাৰাকে এক ইমানে আমি ইয়াত চাউনি ভৰ্তি কৰি দিম, আমাৰ ইমানে মানুহ আমি খাৰা কৰি দিম ইয়াত, যি নেকি কালি ডেটত সিহঁতৰ সাহস নহ'ব এটা মানুহ ৰোকাবৰ কাৰণে। ৰিফাইনেৰী 5-6 বছৰৰ পৰা ৰিলিভাৰ কৰা হ'ল, তাৰপিছত মই ৰিলিভাৰ কৰাৰ পাছতে ইয়াত পাৰ্মানেণ্ট হৈছিলোঁ। আজি মোৰ কণ্ট্ৰেক্টৰ চেঞ্জ হোৱা দুলাল মিছে টেণ্ডাৰটো পাইছে, সি মোক আজি মোৰ ডিউটিৰ পৰা মানে বহাই দিছে, মোৰ জেগাত বেলেগ নিজৰ পৰিয়ালৰ মানুহে দি আছে। আৰু তেনেকৈ কৰিলে কেনেকৈ হ'ব, মোৰ এতিয়া পৰিয়ালটো কেনেকৈ চলিব, কওক কেনেকৈ বহাই দিছে? একো তেওঁ মানে কমপ্লেইন মোৰ ডিপাৰ্টমেণ্টৰ পৰা একো ৰিজনে নাই, মোৰ ডিপাৰ্টমেণ্টে তেওঁ মোৰ ওচৰতে কৈছে যে এই ল'ৰাটোলৈ আমাৰ একো প্ৰব্লেম নাই, আপোনালোকে কেলৈ নকৈছে। তেওঁ এইটো ভাবি দিছে যে এইটো মোৰ টেণ্ডাৰ হয়, মই যি কৰিব পাৰোঁ, আপোনালোকে এইটো মাত মাতিব নোৱাৰে এনেকৈ তেওঁ কৈছে। মোক কৈছে যে এইটো ডিপাৰ্টমেণ্টত তই কাম কৰিব নোৱাৰ, তোক মই লাগিলে বেলেগ ফালে ডিউটি দিয়াই দিম বুলি কৈছে। তো মই বেলেগ ফালে কেলৈ যাওঁ, ইমান ওচৰ ৰিফাইনেৰীতে কৰিছোঁ মই, আজি মোক বেলেগ ফালে তেওঁ ডিউটি দিব, তেতিয়া নহ'ব নহয়। মই সেইটোৱে বিচাৰিছোঁ যে মই এইটো ডিপাৰ্টমেণ্টত কাম কৰিম, ন্যায় বিচাৰি আছোঁ, বাছ সিমানে। আজি ইণ্ডিয়ানৰ কোপাৰেশ্যন দিগবৈ, আজি আমাৰ চিভিলত চিভিল মেইনটেনেঞ্চত কাম কৰা শেখৰ সোণা বুলি কৈ ল'ৰাজনে আজি 3-4 বছৰৰ পৰা পাৰ্মানেণ্ট কাম কৰি আছে, কণ্ট্ৰেক্টৰত পাৰ্মানেণ্ট কাম কৰি আছে। আজি পাৰ্মানেণ্ট কৰাৰ পাছত তেখেতে আজি দুলাল মেচ বুলি কণ্ট্ৰেক্টৰজনে তেখেতৰ নিজৰ জাতি কুটুম্বৰ এজনৰ ল'ৰাক আনি পিনে তেখেতৰ জেগাত সংস্থাপন দিছে আৰু তেখেতক উলিয়াই দিছে। এই কথাত আমি কি কয় এইচ আৰক জনাইছোঁ, ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰ ইনচাৰ্জক জনাইছোঁ, কিন্তু তেখেতলোকে কোনো গুৰুত্ব সহকাৰে এই মেটাৰটো লোৱা নাই। আৰু যদি আমাৰ এই মেটাৰটোত যদি মেনেজমেণ্টে সহায় সহযোগ নিদিয়ে, আমাৰ এই যিটো শেখৰ সোণাৰ ল'ৰাটোক যদি আকৌ পুনৰ সংস্থাপন নিদিয়ে, তেতিয়াহ'লে কিন্তু আমি ইয়াতকৈ তীব্ৰ আন্দোলন গঢ়ি দিবলৈ ৰাজি থাকিম, এইটো আপোনালোকক জনাই ৰাখিছোঁ। আৰু এটা আমাৰ প্ৰধান উদ্দেশ্য হৈছে, আমি আজি এগ্ৰিমেণ্ট হোৱা 1.5 বছৰ পাৰ হৈ গ'ল, কিন্তু আজিলৈকে মেনেজমেণ্টে আমাৰ এৰিয়া যিটো বেক পে'মেণ্ট, আমি এৰিয়াটো এতিয়া তেখেতলোকে এতিয়ালৈকে সম্পূৰ্ণ ফুলফিল কৰিব পৰা নাই, সেইটো লৈ আমি আজি ধৰ্ণা দিছোঁ আৰু এই শেখৰ সোণাৰ কেছ লৈ আমি ধৰ্ণা দিছোঁ। ধন্যবাদ।